নমস্কার আজির এই ভিডিওটি জানো হক এটা বিশেষ ধরনের যুগের যিটো হৈছে বহুমতী যুগ এটা বহুমতী শব্দটার পর বুঝবো বহুমতী মানে বা পৃথিৱীৰ কম্বাইন কৰি চা যায় এটা বহুমতী যুগটির মিনিংটু এনেকুৱা যে আপনার যদি প্রাকৃতিকভাবে বা আপনার পৃথিবীর পৰা বা মাতির পৰা যা সাপোর্ট পায় ঠিক আছে এনেকা ধরনের যদি প্রকৃতির ফলেরপা যু সাপোর্ট ধৰণে ভাবিব পৰা যায় এটা ফলাফল কি হব কোন সাইডত ভাল হব মানে গোটেখিনে জানাই আসো বা গঠন কেন বহুমতী যুগৰ এই গোটেইখিনি আপোনালোকক দুধৰণৰ জন্মকুণ্ডলী বা যিটো চাৰ্ট লৈ পেলাই দেখুৱাই দিছোঁ ইয়াতে আপোনাৰ লেফ্ট চাইডত দেখিছে এইটো নৰ্থ ইণ্ডিয়ান ষ্টাইলৰ এইটো ইষ্ট ইণ্ডিয়ান ষ্টাইলৰ ৰাইট হেণ্ড চাইডত আপোনালোকৰ ক্ষেত্ৰত মই বহুমতী যুগৰ ক্ষেত্ৰত ফৰ্মেশ্যন কেনেকুৱা একা হ'ব গঠিত কেনেকুৱা একা হ'ব অথবা আপোনালোকৰ মানে ইয়াৰ ফলাফল কেনেকুৱা হ'ব এই গোটেইখিনি মই আপোনালোকক জনাই আছোঁ ছ' ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবসক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবসক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ নটিফিকেচনটো অল চিলেক্ট কৰি দিব প্ৰথমতে জানোৱা হওক বহুমতি যুগ ফৰ্মেশ্যন কেনেকুৱা হয় এতিয়া চাব যে লগ্নৰ পৰা আৰু চন্দ্ৰৰ পৰা চাব লাগিব চাপ'জ নৰ্থ ইণ্ডিয়ান ষ্টাইলতো লগ্নটো প্ৰথম ঘৰতে হ'ব এইটো ঘৰে হ'ব এইটো এতিয়া চাব যে লগ্নৰ পৰা আপোনালোকৰ যিটো উপাচয় হাউচ উপাচয় হাউচ বা যিটো ধৰি লওক তিনি ছয় দহ এঘাৰ এইটো এক নম্বৰ দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ এতিয়া ইয়াৰ পৰা যিকেইটা উপাচয় হাউচ উপাচয় হাউচ মানে তিনি ছয় দহ এঘাৰ তিনি নম্বৰ ছয় নম্বৰ দহ নম্বৰ আৰু এঘাৰ নম্বৰ মই ইয়াতে ব্লু কালাৰে যিকেইটা ঘৰ দেখুৱাই দিছোঁ ৰাউণ্ড কৰি এইকেইটা ঘৰত যদি বেনিফিক প্লেনেট থাকে বেনিফিক প্লেনেট মানে শুভ গ্ৰহ শুভ গ্ৰহ মানে নৈসৰ্গিকভাৱে শুভ গ্ৰহ যিটো নৈসৰ্গিকভাৱে শুভ গ্ৰহ কোনকেইটা এতিয়া চাব শুক্ৰ আৰু বৃহস্পতি এইকেইটা সদায় শুভ গ্ৰহ বুধ গ্ৰহটো ৱেল এছিয়েটেড হ'লে শুভ গ্ৰহ তাৰমানে যদি শুভ গ্ৰহৰ লগত জুতি বনায় তেতিয়াহ'লে বুধ গ্ৰহটোক শুভ ফল দিয়ে অশুভ গ্ৰহৰ লগত যদি জুতি বনায় তেতিয়াহ'লে বুধ গ্ৰহটোক অশুভ ফল দিয়ে বুধ গ্ৰহটোৰ তাৰমানে কনজাংশ্যন বা এছিয়েচন অনুযায়ী তাৰ শুভত্ব লাভ কৰিব নে বেয়া ফলে দিব সেইটো ডিপেণ্ড কৰিব তাৰপিছত আছে আৰু এটা শুভ গ্ৰহ যিটো হৈছে চন্দ্ৰ গ্ৰহ চন্দ্ৰ গ্ৰহটো পক্ষ বলৰ লগত তুলনা কৰা যায় এতিয়া চন্দ্ৰ যেতিয়া পক্ষ বুলি হব তাৰমানে যিটো শুক্ল পক্ষৰ ষষ্ঠীৰ পৰা ষষ্ঠীৰ তিথিটোক ইনক্লুড কৰি গৈছোঁ শুক্ল পক্ষৰ ষষ্ঠীৰ পৰা কৃষ্ণপক্ষৰ ষষ্ঠীলৈকে এইখিনি সময়ছোৱাত চন্দ্ৰগ্ৰহটোক শুভ বুলি ধৰা হৈছে এতিয়া এইখিনি তিথিৰ ভিতৰত যাৰ জন্ম পাইছে তেতিয়াহ'লে তেওঁলোকৰ চন্দ্ৰগ্ৰহটো এটা শুভ গ্ৰহ এতিয়া শুভ গ্ৰহৰ ডেফিনেশ্যনটো দি দিলোঁ যে চন্দ্ৰ হ'ব যেতিয়া পক্ষ বুলি চন্দ্ৰ হ'ব লাগিব পু যিটো শুক্ল পক্ষৰ ষষ্ঠীৰ পৰা কৃষ্ণপক্ষৰ ষষ্ঠীলৈকে তাৰপিছত বুধ গ্ৰহটো ৱেল এছিয়েটেড হ'ব লাগিব ভাল গ্ৰহৰ সৈতে জুতি হ'ব লাগিব যেনে শুক্ৰ বা চন্দ্ৰৰ সৈতে জুতি বনাইছে চন্দ্ৰৰ সৈতে জুতি বনালে একজেক্টলি ইমান এটা ভাল নহয় তথাপি বাৰু এইটো এটা শুভ বুলিয়ে কৈ দিছোঁ চন্দ্ৰ যদি পক্ষ বুলি হৈ যায় বুধ গ্ৰহটোতো ক'লোঁ ৱেল এছিয়েটেড হ'ব লাগিব তাৰপিছত আৰু আছে যিকেইটা বৃহস্পতি আৰু শুক্ৰ বৃহস্পতি আৰু শুক্ৰ সদায় শুভ গ্ৰহ বুলিয়ে ধৰা হয় চ' এই নৈসৰ্গিকভাৱে চাৰিটা শুভ গ্ৰহই যদি উপাচয় হাউচকেইটা যদি ফিল আপ কৰে তেতিয়াহ'লে আপোনালোকে বুজিব পাৰিব যে এইটো এটা বসুমতি যুগ ইয়াতে আৰু এটা আপোনালোকৰ প্ৰশ্ন আহিব পাৰে যে আপোনালোকৰ ক্ষেত্ৰত যদি চাপ'জ চন্দ্ৰটো আছে ইয়াতে ইয়াতে থাকিলে আপোনালোকৰ বৃহস্পতি গ্ৰহটো চাপ'জ ইয়াতে ধৰি লওক বুধ গ্ৰহটো থাকিলে তাৰপিছত বৃহস্পতি থাকিলে ইয়াতে তাৰপিছত আৰু কি আছিলে আৰু এটা শুক্র গ্রহ সাপোজ শুক্র ইয়াতে থাকলে ইরণের যদি চারিটা গ্রহ ইয়াতে থাকিলে অইন বেলে গ্রহ থাকক সাপোজ ইয়াতে যদি শনি তো থাকি গেল শনি গ্রহটা থাকলে অবশ্যই নহব কারণ এই একটা অশুভ কনজাংশন হয়ে যাব সাপোজ ইয়াতে মঙ্গল তো থাকি গেল আপনার ঠিক আছে তারপর সাপোজ বৃহস্পতির আপনার সাপোজ ইয়াতে অন্য এটা গ্রহ বা রবি তো থাকি ইয়াতে গল্প বেলে গ্রহ পারে কিন্তু মই কি কোথাও যে আপনার যে দশ এগারো তিন নম্বর ছয় নম্বৰ দহ নম্বৰ আৰু এঘাৰ নম্বৰ এইকেইটা ঘৰত যদি শুভ গ্ৰহ থাকে এতিয়া কোনকেইটা শুভ গ্ৰহ মই অলৰেডি কৰিছোঁ যদি এনেকুৱাকৈ শুভগ্ৰহ থাকে তেতিয়াহ'লে বুজিব পাৰিব যে এইটো হৈছে বহুমতী যুগ এতিয়া এইটো হ'ল লগ্নৰ ফালৰ পৰা ক'লোঁ এতিয়া চন্দ্ৰৰ ফালৰ পৰা যদি চাওঁ চন্দ্ৰ য'ত বহি আছে ইয়াৰ পৰা চাব লাগিব এতিয়া চাপোজ চন্দ্ৰ যদি ইয়াতে আছে ঠিক আছে তেতিয়াহ'লেতো এইকেইটা ঘৰতে হ'ব চন্দ্ৰ ইয়াতে নাথাকি যদি চন্দ্ৰ যদি চাপ'জ থাকিলে ইয়াতে ইয়াতে থাকিলে ইয়াৰ পৰা হিচাপ কৰিব লাগিব এইটো এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ তাৰমানে এইটো ঘৰ এটা হ'ল তাৰপিছত চাৰি নম্বৰ পাঁচ নম্বৰ ছয় সাত আঠ তাৰপিছত ন দহ নম্বৰ এঘাৰ নম্বৰ তাৰমানে এইটো এটা হৈ গ'ল এইটো এটা হৈ গ'ল তিনি ছয় দহ এঘাৰ এই দহ নম্বৰ মই বেলেগ কালাৰ এবাৰ দেখাইছোঁ তিনি নম্বৰ ছয় নম্বৰ দহ নম্বৰ এঘাৰ নম্বৰ এই ৰঙা কালাৰে দেখুওৱা এইকেইটা ঘৰত চন্দ্ৰ যদি ইয়াতে থাকে তাৰ পৰা তৃতীয় দশম ষষ্ঠ একাদশ তৃতীয় ষষ্ঠ দশম একাদশ এইকেইটা ঘৰত যদি শুভগ্ৰহ থাকে বা কোনোবা এটা ঘৰ খালী থাকিলেও কথা নাই ঠিক আছে যদি তেনেকুৱাকৈ যদি থাকে তেতিয়াহ'লে আপোনালোকে বুজিব পাৰিব যে এইটো হৈছে বহুমতি যুগ ঠিক আছে চ' এনেকুৱা ক্ষেত্ৰত আপোনালোকে নিশ্চয় বহুখিনি ভাল ফল লাভ কৰিব পাৰিব এতিয়া কি ফল লাভ কৰিব পাৰিব তাৰমানে সচৰাচৰ এইটো ক্ষেত্ৰৰ যিটো যুগ হয় যিটো বহুমতী যুগ হয় তাৰপৰা চোৱা যায় মানুহৰ সা সম্পত্তি বা যিটো প্লেনটি অফ ৱেল বা অজস্ৰ যিটো ধন সম্পত্তিৰ গৰাকী হোৱাৰ যিটো যুগ এইটো দৰ্শায় চ' বহুমতী যুগ সচৰাচৰ লগ্নৰ পৰা বেছি প্ৰমিচিং দেখায় লগ্নৰ পৰা যদি আপোনালোকৰ বহুমতী যুগৰ ফৰ্মেশ্যন হৈছে তেতিয়াহ'লে আপোনালোকৰ এইটো যুগ বেছি ষ্ট্ৰং দেখাব তাৰমানে এই বহুমতী যুগ যেতিয়া ফৰ্মেশ্যন হয় সদায় স্বাধীন চিটিয় ইণ্ডিপেনী চলিব পাৰিব কাৰো পৰা নোহোৱাকৈ নিজৰ স্বতন্ত্ৰভাৱে চলিব পাৰিব সেইটো হৈছে বহুমতী যুগ আৰু বহুমতী যুগ থাকিলে ক'লো যিটো মানে পৃথিৱীৰ পৰা বা যিটো প্ৰকৃতিৰ ফালৰ পৰা যথেষ্টখিনি সহায় সুবিধা সা সম্পত্তি লাভ কৰে অজস্ৰ ধন সম্পত্তিৰ গৰাকী হয় এনেকুৱা ধৰণৰ যিটো বহুমতী যুগৰ ফালৰ পৰা চোৱা যায় এতিয়া আপোনালোকৰ পূৰ্ব ভাৰতীয় পদ্ধতিত দেখুৱাই দিছোঁ চাপ'জ এইটো যদি আপোনালোকৰ আপোনালোকৰ বড়া হে মকড়াহি ইয়ারপরা সাব লাগিব 3 নম্বর 3 নম্বর আইব ইয়াতে সাত নম্বর আইব ইয়াতে ছয় নম্বর আইব ইয়াতে তো সাত নম্বর তো বরে মুছিয়ে দিল 3 6 তার পিছত 10 11 হল 10 নম্বর আইব মই ইয়াতে দেখুৱা দিছো 10 নম্বর হল ইয়াতে আৰু 11 নম্বর হল ইয়াতে একিটা হল উপচয় হাউস লগ্নৰ পৰা এইটো এটা উপচয় হাউচ হ'ল এইটো এটা উপচয় হাউচ হ'ল আৰু এইটো উপচয় হাউচ এইটো এটা উপচয় হাউচ হ'ল এইকেইটা ঘৰত যদি শুভগ্ৰহ থাকে শুভগ্ৰহৰ ডেফিনেশ্যনটো কৈছোঁ চ' তেতিয়াহ'লে আপোনালোকৰ বহুমতী যুগৰ ফৰ্মেশ্যন হ'ব যদি লগ্নটো চাপোজ মকৰ লগ্ন নহয় কিন্তু চাপ'জ চন্দ্ৰটো চাপ'জ ইয়াতে আছে চ' মই কি কৈছিলোঁ ডেফিনেশ্যনৰ ফালৰ পৰা কৈছিলোঁ যে লগ্ন বা চন্দ্ৰৰ পৰা যেতিয়া তৃতীয় ছয় দশম একাদশ এনেকুৱা স্থানত যদি অকল শুভ গ্ৰহ থাকে শুভ গ্ৰহৰ লগত পাপ গ্ৰহ থাকক কথা নাই কিন্তু শুভ গ্ৰহ যদি মানে কনজয়ন কৰিছে তেতিয়াহ'লে আপোনালোকক বুজিব পাৰিব যে এইটো এটা হৈছে বহুমতী যুগ আৰু বহুমতী যুগৰ ফলাফলখিনিও ক'লোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ